হেল্ল' ফ্ৰেণ্ডছ, আজি আৰু এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ। আজি মেইন উদ্দেশ্যটো হ'ল, আপোনালোকে গম পাইছে চাগে সকলোৱে, প্ৰায় 22,500 নতুনকৈ পোষ্ট আমাৰ ভেকেঞ্চি নটিফিকেশ্যন অতি সোনকালে ৰিলিজ কৰিব গভৰ্ণমেণ্ট অফ আছামে। ইয়াতে যোনটো ADRE বুলি কয় তাৰ আণ্ডাৰত আপোনাৰ Grade 3 আৰু Grade 4বিলাক আজিকালি আচলতে MTS বুলি কয়, মাল্টি টাস্কিং চাৰ্ভিচ। চ' আজি এতিয়া এটা সুন্দৰ সুযোগ যোনখিনি আমাৰ পৰীক্ষাৰ্থী আছে বা চাকৰি প্ৰত্যাশী যোনখিনি আমাৰ ছাত্ৰ ছাত্ৰী বা কেণ্ডিডেট আছে, তেখেতসকলৰ কাৰণে এটা সুন্দৰ সুযোগ। প্ৰায় 22,500 পোষ্ট আকৌ ওলাব। এতিয়া কথাটো হ'ল কি, লাষ্ট টাইমো মই প্ৰায় চাইছিলোঁ গোটেই প্ৰচেছটো কেনেকৈ কণ্ডাক্ট হ'ল, কি হ'ল, বা এক্সাম পেটাৰ্ণটো কেনেকুৱা আছিলে, কি কি ধৰণে কেনেকুৱা টাইপৰ কুৱেশ্যনছ আহিলে। আৰু মোৰ অফিচতো এইবাৰ প্ৰায় চাৰিজনে পাইছে নতুনকৈ, গোটেইকেইজনে খুব, দুজন Grade 4 আৰু দুজন Grade 3, আৰু গোটেইকেইজনে হাইলি ধুনীয়া কোৱালিফিকেশ্যন, হাইলি এডুকেটেড বা সেইটো কথা কোৱা নাই, মই কোৱালিফিকেশ্যন সুন্দৰ আৰু কাম কৰাৰ স্পৃহা তেখেতসকলৰ খুব ভাল। সকলোৱে ইচ্ছাটো কাম কৰা খুব সুন্দৰ, চাই খুব বেছি ভাল লাগিছে। এতিয়া কথাটো হ'ল যে আপোনালোক যোনখিনি নতুনকৈ চাকৰি প্ৰত্যাশী আছে, তেখেতসকলে কেনেকৈ প্ৰিপেয়াৰেশ্যন কৰিব ফৰ আপকামিং ADRE, তাৰ বিষয়ে মই থুলমূলকৈ দুই এটা কথা জাষ্ট মই আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। প্ৰধান কথাটো হ'ল কি, মেইনলি ADRE এক্সামিনেশ্যনত আপোনাৰ জেনেৰেল নলেজ, জেনেৰেল মেথমেটিক্স, ৰিজনিং আৰু ইংলিছ, এই চাৰিটা আমাৰ ছাবজেক্টৰ ওপৰত বেছিকৈ এম্ফেচিছ দিব লাগে। জেনেৰেল নলেজৰ কাৰণে বহুত বেছি পঢ়াৰ প্ৰয়োজন নাই, এখন মোৰ মতে এখন বুক লৈ ল'লেই হ'ব আপোনাৰ জেনেৰেল নলেজৰ কাৰণে। মই জাষ্ট আপোনাক দেখুৱাই, এখন পিয়াৰ্চন এখন বুক পায়, এই বুকখন মই আপোনালোকক দেখুৱাই চাইছোঁ, পিয়াৰ্চন। ইয়াত চাগে ইমেজটো যদি মিৰৰ ইমেজ হৈ আছে ভালকৈ গম নাপাব, পিয়াৰ্চনৰ এখন বুক, আৰু লুচেণ্ট বা পিয়াৰ্চনৰ এখন জেনেৰেল নলেজৰ, আপোনালোকে জেনেৰেল নলেজ মেনুৱেল বুলি কয় পিয়াৰ্চনত, এখন বুক লৈ ল'ব, যিকোনো এখন, ইডাৰ ওৱান ল'লেই হ'ব। এলং উইথ ডেট অসমৰ কাৰণে আপোনালোকে শান্তনু কৌশিক বৰুৱাৰ আছাম ইয়েৰ বুকখন খুব ভাল, আৰু লগতে এখন আৰু এখন ইয়েৰ বুক আছে আছাম ইয়েৰ বুক, এখন দেখা পাইছে, ময়ো অলপ মোৰ ফালৰ পৰা ইয়াত চিফ এডিটৰত আছোঁ মই, সেই বিশ্বজিৎ নাথ এইঅ', এই বুকখনো আপোনালোকে ফ'ল' কৰিব পাৰে। কিন্তু এইখনৰ লগতে মই বেছিকেলি মই আছোঁ যদিও আছাম ইয়েৰ বুক শান্তনু কৌশিক বৰুৱাখন খুব বেছি ফলপ্ৰসূ, এখন পঢ়িলে খুব বেছি ভাল হ'ব, এখন বুক লৈ ল'ব। আৰু নিউজ পেপাৰ খুব বেছি ADRE কাৰণে নিউজ পেপাৰ পঢ়াটো খুব ইম্পৰ্টেণ্ট, মই সদায় কৈ আহিছোঁ এইটো কথা, এম্ফেচিছ দিওঁৱেই। কিন্তু মেইনলি আপোনালোকে এখন জেনেৰেল নলেজৰ কাৰণে যিকোনো এখন বুক ল'ব, আইডাৰ পিয়াৰ্চন নহ'লে লুচেণ্ট, আছাম অসমৰ কাৰণে আছাম ইয়েৰ বুক শান্তনু কৌশিক বৰুৱা, নহ'লে মোৰ যোনখন ইয়েৰ বুক আছে, মই এডিটৰ হিচাপে থকাখন, সেইখনো আপোনালোকে ফ'ল' কৰিব পাৰে। আৰু জেনেৰেল মেথমেটিক্সৰ কাৰণে আপ টু ক্লাছ 10 মষ্ট প্ৰবেবলি, আৰু আপ টু ক্লাছ 10ৰ জেনেৰেল মেথমেটিক্স আজিকালি তেনেকুৱা বুকছ পাই যায়, আৰু ৰিজনিঙৰ বুকটো এভেইলেবল, ৰিজনিং ইংলিছৰ যিকোনো এখন এখন বুক আপোনালোকে লৈ থ'ৰলি আপোনালোকে কি কৰিব, প্ৰিপেয়াৰেশ্যন ষ্টাৰ্ট কৰক। SSC অলপ এবিধ টাফ হ'ব চাগে SSC এক্সামবিলাক, কিন্তু SSC পেপাৰ আপোনালোকে প্ৰিভিয়াছ ইয়াৰৰ পেপাৰ আপোনালোকে ছল্ভ কৰিব পাৰে, ছল্ভ কৰাত একো প্ৰব্লেম নাই, টান হওক বা ইজি হওক, পেপাৰ ছল্ভটো ADRE বা যিকোনো MCQ পেটাৰ্ণ এক্সামৰ কাৰণে ছল্ভিং কুৱেশ্যন পেপাৰ ইজ ওৱান অফ দ্য ইম্পৰ্টেণ্ট মোৰ মতে ক্ৰাইটেৰিয়া হ'ব লাগে। আৰু বাকী আপোনালোকৰ কাৰণে যিবিলাক গভৰ্ণমেণ্ট ৰিলেটেড যিবিলাক স্কিম ৰিলেটেড কুৱেশ্যন আহিব পাৰে, সেইকাৰণে জাষ্ট যোন চবৰে আজিকালি ছ'চিয়েল মিডিয়াত একাউণ্ট আছে, বা ফেচবুকৰ কথা মেইনলি নকওঁ, টুইটাৰত যোনটো আছাম গভৰ্ণমেণ্ট বা আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী শ্ৰীযুত হিমন্ত বিশ্ব শৰ্মাদেৱৰ যোনখিনি টুইট, বা গভৰ্ণমেণ্ট অফ আছামৰ এটা টুইটাৰ হেণ্ডেল আছে, একাউণ্ট আছে, তাত যদি আপোনালোকে এভৰিডে চাই থাকে, যেনেকৈ মেইনলি কেবিনেট যোনখিনি আমাৰ কেবিনেট বৈঠক হয়, মেইনলি ৱেডনেছডে হয়, এভৰি উইক প্ৰায় হয়, সেই কেবিনেট বৈঠকৰ সিদ্ধান্তখিনি আপোনালোকে ফেচবুক বা টুইটাৰ থ্ৰু গভৰ্ণমেণ্টে আপোনাৰ ৰিলিজ কৰে ছ'চিয়েল মিডিয়াত, সেইখিনি আপোনালোকে ফ'ল' কৰি থাকিব।
আৰু বাকী কিবা ৰিলেটেড ডাউট থাকিলে মইতো মাজে সময়ে এডিআই ৰিলেটেড কেনেকৈ কি পঢ়িব লাগে কি কি ইম্পৰ্টেণ্ট টপিক মই চেষ্টা কৰিম আপোনাৰ লগত জাষ্ট এনেকৈ কথাৰ মাজেদি বেলেগকৈ মই পঢ়াবলৈ বাৰু মই চেষ্টা নকৰোঁ জাষ্ট মই কথাৰ মাজেদি দুই এটা পইণ্ট আপোনাৰ লগত মই শ্বেয়াৰ কৰি থাকিম কেনেকৈ কি কৰিব লাগে তো মেইনলি মই এই চাৰিটা পইণ্ট আকৌ এবাৰ আপোনাক কৈ থৈছোঁ যে প্ৰত্যেকটো ছাবজেক্টৰ কাৰণে যিকোনো এখন এখন বুক ল'ব আপুনি জেনেৰেল নলেজৰ কাৰণে আকৌ এবাৰ কৈছোঁ আইডাৰ লুচেণ্ট নহ'লে পিয়াৰ্চন ল'ব পাৰে অসমৰ কাৰণে পঢ়িবলগীয়া হ'লে আছাৰ মিয়াৰ বুক আপোনাৰ শান্তনু কৌশিক বৰুৱা নহ'লে আছাৰ মিয়াৰ বুক আমাৰ ডক্টৰ ৰোহিণী কুমাৰ বৰুৱা নহ'লে আৰু বিশ্বজিৎ নাথ মানে মোৰ চিফ এডিটৰ হিচাপে থকা সেই বুকখনো ল'ব পাৰে আৰু বাকী ক'লোঁ ইংলিছ জেনেৰেল ইংলিছৰ কাৰণে আৰু ৰিজনিঙৰ কাৰণে যিকোনো বুক আপোনালোকে পাণবজাৰ বা যিকোনো আমাৰ অসমৰ যিকোনো আপোনাৰ কিতাপৰ দোকানত উপলব্ধ তেনেকুৱা বুক লৈ ল'ব আৰু বাকী কিছুমান সৰু সৰু আছাম ৰিলেটেড কিছুমান সৰু সৰু আজিকালি ৱেবছাইট থাকে সেই ৱেবছাইটবিলাকো আপোনালোকে নিজে চাৰ্চ কৰি গম পাব তেনেকৈ সেইখিনি বস্তু লৈ ল'লে আশা কৰোঁ মোৰ সুবিধা হ'ব এইখিনি বস্তু আৰু বাকী মই ইয়াৰ মাজতে কি কি ইম্পৰ্টেঞ্চ মানে ৰিলেটেড টু ADRE এক্সামিনেশ্যন মই দি থাকিম মাজে সময়ে আৰু আশা কৰোঁ এই ভিডিঅ'টোৱে আপোনালোকক যথেষ্ট উপকৃত কৰিব আৰু কিবা ক'বলগীয়া থাকিলে মোক কমেণ্ট বক্সত আপোনালোকে কমেণ্ট কৰিব পাৰে আৰু থেংক ইউ ছ' মাছ ইয়াৰ আগৰ এটা ৰিলেটেড টু APSC ভিডিঅ'টো আপোনালোকে ভালকৈ সকলোৱে আদৰি লোৱাৰ কাৰণে থেংক ইউ ছ' মাছ থেংক ইউ